ঞ্চ আপোনালোকে চাই আছোঁ টুৱেণ্টি ফ'ৰ এইটো ভিডিঅ'ত আপোনালোকক দেখাবলৈ গৈ আছোঁ যদি আপোনালোকৰ এক্সেঞ্জ কাৰ্ডৰ প্ৰয়োজন হৈছে আৰু আপুনি কেনেকৈ এক্সেঞ্জ কাৰ্ড আপুনি বনাব পাৰিব এইটো ভিডিঅ'ত আপোনালোকৰ সম্পূৰ্ণখিনি প্ৰচেছটো দেখাবলৈ গৈ আছোঁ আই হক আপোনালোকে ভিডিঅ'টো ভাল পাব চাওক আপোনাৰ যদি আধাৰ কাৰ্ড আছে তেনেক্ষেত্ৰত আপোনালোকে আধাৰ কাৰ্ডৰ সহায়ত আপুনি এক্সেঞ্জ কাৰ্ড কেনেকৈ বনাব পাৰিব অলৰেডি ইয়াৰ ওপৰত ভিডিঅ' দিয়া হৈছে চ' আপোনালোকে সেই ভিডিঅ'টো চাই ল'ব আৰু যিসকলৰ আধাৰ কাৰ্ড নাই তেওঁলোকে কেনেকৈ বনাব লাগিব এইটো ভিডিঅ'ত সম্পূৰ্ণখিনি প্ৰচেছ দেখাবলৈ গৈ আছোঁ তথা মোবাইল বা ডেস্কটপত থকা যিকোনো এখন ব্ৰাউজাৰত যাব যোৱাৰ পিছত আপুনি চাৰ্চত চাৰ্চ কৰিব অনলাইন হেল্পছ টুৱেণ্টি ফ'ৰ ডট ইন এইখিনি লিখি আপুনি ছাৰ্চ কৰি দিব বা ডেছক্ৰিপশ্যন লিংক দিয়া হৈছে তাৰপৰা আপুনি ক্লিক কৰি ডাইৰেক্টলি আপোনালোকে আহি যাব চ' অহাৰ পিছত মই আপোনালোকৰ ডাইৰেক্টলি মই লিংক দি থৈ দিম আপোনালোকে ডাইৰেক্টলি ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ সন্মুখত এনেকৈ কৈ আহিব অ'কে এতিয়া আপুনি দেখা পাই আছে এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন ছাবমিট অনলাইন এপ্লিকেশ্যন চ' আপোনাৰ সন্মুখত এনেকৈ আহিব এইটো আমাৰ অফিচিয়েল ৱেবচাইট হয় চ' নতুনকৈ বনাইছোঁ চ' আপোনালোকে জনাব কেনেকুৱা হৈছে ৱেবছাইটটো ছ' এটা আপুনি দেখা পাই আছে এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন ইয়াতে এক্সেঞ্জ কাৰ্ডৰ বিষয়ে সবিশেষ ইয়াতে দিয়া হৈছে আপুনি চাই ল'ব চ' লোৱাৰ পিছত এনে আপুনি কেনেকৈ ছাবমিট কৰিব সেই বিষয়ে লিখা হৈছে চ' মই ভাবোঁ সকলোৱে বুজি পাব আপোনালোকে যদি ভালদৰে পৰে আপোনালোকে নিশ্চয় বুজি পাব বাট আপোনালোকক মই যিহেতু দেখুৱাই দিম চ' ইমান বুজি পোৱাৰ দৰকাৰ নাই মই ভাবোঁ তো যি কি নহওক এতিয়া আপুনি কি কৰিব একেবাৰে তলত আহিব অ'কে স্কল ডাউন কৰি এনেকৈ আপুনি স্কল ডাউন কৰি তলত আহিব অহাৰ পিছত এতিয়া আপুনি দেখা পাই আছে এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন ক্লিক হেৰি ক্লিক কৰিব পাৰে বা ৰিনিউৱেল এটা আপুনি দেখা পাই আছে যিকোনো এটাত আপুনি ক্লিক কৰিলেও হৈ যাব অ'কে চ' এতিয়া আপুনি দেখা পাইছে ৰেজিষ্ট্ৰেশ্যন অফ এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজি ৰেজিষ্ট্ৰেশ্যন আপুনি দেখা পাই আছে চ' এতিয়া আপুনি ক্লিক কৰি অৰ্থাৎ যিসকলে আগতে তেওঁলোকৰ যদিহে তেওঁলোকৰ এমপ্লয়মেণ্ট এক্সেঞ্জ কাৰ্ড আছিলে এতিয়া তেওঁলোকৰ অনলাইন মাধ্যমত কৰিব লাগিব চ' যদি তেওঁ তেনেকুৱা পৰিস্থিতি হয় তেনেক্ষেত্ৰত আপুনি কি কৰিব লাগিব ৰি ৰেজিষ্ট্ৰেশ্যন অফ এমপ্লয়মেণ্ট এক্সেঞ্জ এইটো যিটো আপুনি দেখা পাই আছে আপুনি এটি ক্লিক সেয়াৰ যিটো আপুনি দেখা পাইছে তাতে ক্লিক কৰিব অ'কে চ' প্ৰথমে আমি লগ ইন কৰি লওঁ চ' তাৰ কাৰণে আমি কি প্ৰথমে আপোনালোকৰ যিসকল আধাৰ কাৰ্ড নাই তেওঁলোকে কেনেকৈ কৰিব চ' তেওঁলোকৰ কাৰণে এইটো হৈছে আপোনালোকে দেখা পাইছে অফিচিয়েল ৱেবচাইট আপুনি এটিত কৰিব পাৰে ক্লিক সেয়াৰ আপুনি এতিয়া ক্লিক কৰিব চ' এতিয়া ক্লিক কৰি দিয়াৰ পিছত আমাৰ যিটো আমাৰ অফিচিয়েল ৱেবছাইট হয় আমাৰ এক্সেঞ্জ কাৰ্ডত তাতে আপোনালোকৰ ৰিডাৰি কৰিব আপোনালোকৰ সন্মুখত এনেকৈ কৈ আহিব এইটো আপুনি দেখা পাইছে ৰেজিষ্ট্ৰেশ্যন ৰিনিৱেল আৰু ৰি ৰেজিষ্ট্ৰেশ্যন অ'কে চ' আপোনালোকে তিনিটা পাৰ্থক্য মই আপোনালোকক বুজাই দিছোঁ চাওক যিটো ৰেজিষ্ট্ৰেশ্যন হৈছে এইটো হৈছে আপোনালোকৰ যিসকলে আগতে ৰেজিষ্ট্ৰেশ্যন কাৰ্ড বনোৱা নাছিলে চ' তেওঁলোকৰ কাৰণে হৈছে ৰেজিষ্ট্ৰেশ্যন অ'কে আৰু যিটো ৰিনুৱেল হৈছে ৰিনুৱেল এতিয়ালৈকে আৰম্ভ হোৱা নাই এইটো যিহেতু আমাৰ দুহেজাৰ একৈছ বৰ্ষৰ আৰম্ভ হৈছে যিটো এক্সেঞ্জ কাৰ্ড হয় আৰু এইটো টুৱেণ্টি ফ'ৰতহে আমি তেতিয়াৰ পৰাহে টু থাউজেণ্ড টুৱেণ্টি ফ'ৰৰ পিছতহে আমি ৰিনুৱেল কাম আৰম্ভ হ'ব অ'কে আৰু যিটো আপোনালোকে দেখা পাই আছে ৰি ৰেজিষ্ট্ৰেশ্যন যিটো আপোনালোকৰ অপশ্যন দেখা পাই আছে এইটো হৈছে যিসকল আগতে ৰিনুৱেলই কৰিছিলে তেওঁলোকৰ এক্সাইছ কাৰ্ডসমূহ বনাইছিলে অৰ্থাৎ তেওঁলোকে অফলাইন মাধ্যমত বনাইছিলে চ' তেওঁলোকে এতিয়া যদি তেওঁলোকে অনলাইনত কনভাৰ্ট কৰিব লাগিব যিহেতু তেওঁলোকৰ অফলাইন যিটো বনাইছিলে সেইটো ভেলিডিটি শেষ পাই গৈছে যদি ভেলিডিটি শেষ পোৱা নাই তথাপি আপোনালোকৰ সেইটো ইটবিলোট হৈ গৈছে অ'কে চ' সেইকাৰণে আপোনালোকে যিসকলে এতিয়াও বনা নাই এক্সাইজ কাৰ্ড তেওঁলোকে অনলাইনত বনাওঁ নাই চ' তেওঁলোকে বনাব লাগিব তেওঁলোকৰ কাৰণে যিটো ৰি ৰেজিষ্ট্ৰেশ্যনটো আপোনালোকৰ অপশ্যন দেখা পাই আছে এই অপশ্যনত ক্লিক কৰি তেওঁলোকে বনাব লাগিব অ'কে চ' এতিয়া আমি কি কৰিম যিটো আপুনি দেখা পাইছে এতিয়া আপোনালোকে যিকোনো এটা ক্লিক কৰি দিলেই হ'ল মই চাপ'জ ৰি ৰেজিষ্ট্ৰেশ্যন ক্লিক কৰি দিছোঁ ত' ক্লিক কৰি দিয়াৰ পিছত এতিয়া আপুনি আৰু এটা পপা পাই গৈছে ইউ উইল নাও প্ৰচিড টু এ আৰ টি পি এছ প'ৰ্টেল চ' আপুনি কণ্টিনিউ বটনটো ক্লিক কৰিব ত' কণ্টিনিউ বৰ্টনত যেতিয়াই ক্লিক কৰিব মে এটা ন'টিছ দিয়া হৈছে চ' ন'টিছখনত কোৱা হৈছে যে এই যিটো আমাৰ প'ৰ্টেল হয় এই প'ৰ্টেলটো আমাৰ মেইনটেনেঞ্চত থাকিব এইটো আমাৰ তেৰ তাৰিখে থাকিব আৰু আজি মই ভিডিঅ' বনাই আছোঁ বাৰ তাৰিখ অ'কে চ' যিসকলে তেৰ মে' টু থাউজেণ্ড টুৱেণ্টি টু কৰিব তেওঁলোকে প্ৰব্লেম হ'ব পাৰে যিহেতু আমাৰ ৱেবছাইটটো মেইনটেনেঞ্চত পঠাব চ' এতিয়া আপুনি দেখা পাই আছে দহটাৰ পৰা আপোনালোকৰ মেইনটেনেন্সত পঠাব হ'ব অ'কে চৈধ্য তাৰিখলৈ অৰ্থাৎ একদিন তেওঁলোকে মেইনটেনেন্সত পঠাব অ'কে ত' আজি যিহেতু কোনো ধৰণৰ প্ৰব্লেম নাই চ' আজি বাৰ তাৰিখ এগ আজি কোনো যিহেতু প্ৰব্লেম নাই সেইকাৰণে আপোনালোকক মই দেখুৱাব পাৰিম চ' তাৰ কাৰণে কি কৰিব এতিয়া কলেজ কৰি দিম চ' আপোনালোকৰ এইটো নহ'ব আপোনালোকে যদি পিছত কৰে তেতিয়া আপোনালোকৰ এইটো নাহিব চ' অহাৰ পিছত এতিয়া আপুনি দেখা পাই আছে এতিয়া প্ৰথমে আপোনালোকে আইডিয়া আৰু পাছৱৰ্ড বনাব লাগিব চ' সেইটো আপুনি কেনেকৈ কৰিব তাৰ কাৰণে আপুনি দেখা পাই আছে লগ ইন বা ৰেষ্টাৰ আপুনি এইটো বটনত ক্লিক কৰিব ত' এইটো বটনত যেতিয়াই ক্লিক কৰিব আপোনাৰ সন্মুখ হয় তেনেকৈ কি কৰিব প্লিজ চিলেক্ট ওৱান আপুনি লগ ইন ফৰ আধাৰ চাৰ্ভিচেছ যিটো আপুনি বটন দেখা পাইছে তাতে ক্লিক কৰিব ত' তাতে ক্লিক কৰি দিয়াৰ পিছত অকণমান ৱেইট কৰিব ত' ৱেইট কৰাৰ পিছতে আপুনি দেখা পাই আছে লগ ইন চ' আমাৰ লগ ইন আইডি বিচাৰি আছে আৰু অ' টি পি বিচাৰি আছে চ' যিহেতু আমি ৰেজিষ্ট্ৰেশ্যন কৰা নাই সেইকাৰণে আপোনালোকে লগ ইন আই ডি আৰু আমাৰ পাছৱৰ্ড কিন্তু হাতত নাই চ' তাৰ কাৰণে আমি কি কৰিব লাগিব প্ৰথমে লগ ইন আইডি আৰু পাছৱৰ্ড ল'ব লাগিব চ' তাৰ কাৰণে আপুনি কি কৰিব ডণ্ট হেভ এন একাউণ্ট ৰেজিষ্টাৰ হেয়াৰ যিটো আপুনি দেখা পাইছে লিংক দেখা পাইছে তাতে গ্লিক কৰিব ত' তাতে ক্লিক কৰি দিয়াৰ পিছত ত' আপোনাৰ সন্মুখত এনেকৈ কৈ আহিব আপুনি যেতিয়া তাতে ক্লিক কৰিব আপোনাৰ সন্মুখত এনেকৈ কৈ আহিব চ' এতিয়া আপুনি দেখা পাইছে নেইম ফুল নেইম এতিয়া আপোনাৰ ফুল নেমটো লিখিব চ' তাৰপিছত আপোনালোকৰ ইমেইল আইডিটো দিব এটা ভিলেড ইমেইল আই ডি দিব আৰু এই ইমেইল ডিখনত আপোনালোকৰ কিন্তু অ' টি পি যাব আৰু অ' টি পিত আপোনালোকে কিন্তু ভেৰিফাই কৰিব লাগিব চ' বি কেয়াৰফুল আপোনালোকে এতিয়া আপোনালোকে ইণ্টাৰ কৰোঁতে আৰু যিটো আপোনালোক ইমিলাই আই ডি দিব সেইটো মনত ৰাখিব কাৰণ বহুতে আমাক এই বিষয়ে বহুতে সুধি থাকে বা কমেণ্ট কৰি থাকে চ' আপুনি মনত ৰাখিব তাৰপিছত আপুনি এতিয়া মোবাইল নাম্বাৰ দিব আৰু যিটো মোবাইল নাম্বাৰ আপুনি দিব সেইটোত কিন্তু অ' টি পি যাব আপুনি ভেৰিফাই কৰিব লাগিব তাৰপিছত আহিলে আমাৰ পাছৱৰ্ড চ' পাছৱৰ্ডটো আপুনি কেনেকৈ দিব চাওক এতিয়া ছাপ'জ আপোনাৰ নামটো এনেকৈ লিখিলে আপুনি এতিয়া এগজাম্পল দিয়া হৈছে এতিয়া আপুনি দেখা পাই আছে এ পি চি ডি এট দা ৰেট ওৱান টু থ্ৰী চ' পাছৱৰ্ডটো আপুনি এনেকৈয়ে দিব পাৰে এটা আপোনাৰ এ বি চি ঠাইত আপুনি আপোনাৰ নামটো লিখিব তাৰপিছত আপুনি এট দা ৰেট দি আপুনি ওৱান টু থ্ৰী এনেকৈ আপুনি দিব পাৰে অ'কে চ' দিয়াৰ পিছত আপুনি কি কৰিব ষ্টেটটো আপুনি এতিয়া ক্লিক কৰিব ক্লিক কৰি দিয়াৰ পিছত আপুনি ষ্টেটটো চিলেক্ট কৰি ল'ব চ' লোৱাৰ পিছত এতিয়া আপুনি কি কৰিব যিটো কেপচাক'ড দেখা পাই আছে কেপচাক'ডটো আপুনি বহাই দিওঁ আপোনাৰতো কিন্তু বেলেগ হ'ব চ' আপুনি এতিয়া বহাই দিয়াৰ পিছত আপুনি চাৰ্টিফিকেটটো ক্লিক কৰিব মোৰ যিহেতু অলৰেডি আই ডি বনোৱা আছে সেইকাৰণে আপোনাক মই সেইটো দেখাব নোৱাৰোঁ চ' যেতিয়া আপুনি চাৰ্ডিফিকেটটো ক্লিক কৰিব আপোনাৰ ইমেইলত আৰু আপোনালোকৰ মোবাইলত পাছৱৰ্ড যাব আৰু আপোনালোকৰ ইমেইল আৰু মোবাইলৰ পাছৱৰ্ড বঢ়াই দিয়াৰ কাৰণে আপোনালোকৰ প্লেছ এটা আহিব আপুনি ইমেইলৰ যিটো ভেৰিফাই যিটো আছে অ' টি পি থাকিব তাতে আপুনি ইমেইলৰ অ' টি পিটো বঢ়াই দিব তাৰপিছত আপোনালোকে যিটো মোবাইলৰ অ' টি পি দেখা পাব তাতে আপুনি মোবাইলৰ অ' টি পিটো বঢ়াই দিয়াৰ পিছত আপুনি ভেৰিফাই কৰি দিব আপোনাৰ একাউণ্ট আপোনাৰ সম্পন্ন হৈ যাব অ'কে চ' একাউণ্টটো সম্পন্ন হোৱাৰ পিছত আপুনি এইটো কাটি দিব চ' কাটি দিয়াৰ পিছত এতিয়া আপুনি দেখা পাই আছে লগ ইন আইডি তাৰপিছত আপোনালোকে অ' টি পি বা পাছৱৰ্ড অকে চ' এতিয়া আপুনি লগ ই আইডিৰ ঠাইত আপোনালোকে যিটো আপুনি ইমেইল আই ডি দিলে ৰেজিষ্ট্ৰেশ্যন কৰাৰ সময়ত সেই ইমেইল আই ডিটো বহাই দিব দিয়াৰ পিছত আপোনালোকে যিটো পাছৱৰ্ড দেখা পাইছে আপোনালোকে মই আপোনালোকক যিটো ক'লোঁ যে আপোনাৰ নামটো লিখি বা আপুনি এট দি ৰেট ওৱান টু থ্ৰী আপুনি এনেকৈ পাছৱৰ্ড বনাব পাৰে চ' সেইদৰে আপোনাৰ যিটো পাছৱৰ্ড বনাইছে সেই পাছৱৰ্ডটো দিয়াৰ পিছত আপুনি কি কৰিব আপুনি এই যি কেপচাক'ড দেখা পাইছে কেপচাক'ডটো বঢ়াই দিয়াৰ পিছত আপুনি লগ ইন বৰ্তমান ক্লিক কৰিব চ' এতিয়া বহুতে সুধি থাকে বহুতে যিহেতু আগতে আইডি তেওঁলোকে বনোৱা থাকে চ' তেওঁলোকে কি কৰে চ' তেওঁলোকৰ পাছৱৰ্ডটো হয়তো তেওঁলোকে পাহৰি যায় চ' তেনেকুৱা তেনেকুৱা মানে প্ৰব্লেম তেওঁলোকে কমেণ্ট কৰি থাকে চ' আৰু এটা কথা আপোনালোকক মই জনাই দি আছোঁ যদি আপোনাৰ পাছৱৰ্ড মনত নাই তথাপি কোনো ধৰণৰ টেনশ্যন ল'ব নালাগে জাষ্ট আপুনি কি কৰিব লগ ইন আইডিটো বঢ়াই দিয়াৰ পিছত আপুনি কি কৰিব গে'ট যিটো অ' টি পি আছে ন আপুনি এতিয়া এইটো বটনত ক্লিক কৰি দিব এতিয়া জাষ্ট আপুনি লগ ইন আইডিটো বঢ়াই দিয়াৰ পিছত অৰ্থাৎ আপোনাৰ ইমেইল আইডি বঢ়াই দিয়াৰ পিছত আপুনি কি কৰিব গেট অ' টি পিত ক্লিক কৰিব চ' যেতিয়া আপুনি গেট অ টি পিত ক্লিক কৰিব আপোনাৰ ইমেইলত অ' টি পি যাব আপুনি অ টি পিটো বঢ়াই দিয়াৰ পিছত আপুনি এইটো বক্সত ইউ অ' টি পিটো বহাই দিয়াৰ পিছত আপুনি কি কৰিব কেপচাক'ডটো বঢ়াই দিয়ে আপুনি লগ ইন বৰ্ডনটো ক্লিক কৰিব যিসকলৰ পাছৱৰ্ড আছে তেওঁলোকে পাছৱৰ্ডটো লগ ইন আই দিয়ে পাছৱৰ্ড আৰু কেপচাক'ডটো বঢ়াই দিয়াৰ পিছত আপুনি লগ ইন বৰ্ডনটো ক্লিক কৰিব ত' যেতিয়া আপুনি ছাবমিট বৰ্ডনটো ক্লিক কৰিব আপোনাৰ সন্মুখত তেনেকৈ কৈ আহিব এতিয়া আপুনি কি কৰিব এপ্লাই কৰাৰ কাৰণে এতিয়া আপুনি আপোনাৰ লগ ইন সম্পূৰ্ণ হৈ গৈছে চ' আপোনালোকে যেতিয়া লগ ইন হ'ব এতিয়া আপোনাৰ নামটো দেখা পাব অ'কে চ' এতিয়া আপুনি কি কৰিব এপ্লাই কৰাৰ কাৰণে এপ্লাই ফৰ চাৰ্ভিচেছ আপুনি এইটোত ক্লিক কৰিব এটা ক্লিক কৰি দিয়াৰ পিছত আপুনি এটা দেখা পাব ভিউ অল এভেইলেবল চাৰ্ভিচেছ আপুনি এইটো বটনত ক্লিক কৰিব ত' যেতিয়া আপুনি ইয়াতে ক্লিক কৰিব ত' আপোনাৰ সন্মুখত এনেকৈ কৈ আহিব এতিয়া আপুনি কি কৰিব লাগিব আপুনি জাষ্ট এতিয়া বহুতকেইটা যিটো ছাৰ্ভিচ আছে চ' আপোনালোকে অসুবিধা হ'ব চাৰ্চ কৰাতে চ' আপুনি ইয়াতে বিচাৰে তেতিয়া আপোনালোকে অসুবিধা হ'ব সেইকাৰণে আপুনি কি কৰিব আপোনালোকে ইয়াতে চাৰ্চ কৰিব চাৰ্জ বটন চাৰ্জাৰ দিয়া আছে আপুনি জাষ্ট এটা এ এক্স চি আপুনি লিখিব চ' লিখাৰ পিছত এক্সেঞ্জ কাৰ্ড নাই আগতে আপোনালোকে এক্সেঞ্জ কাৰ্ড বনোৱা নাছিলে তেনেক্ষেত্ৰত আপুনি কি কৰিব আৰু আপোনাৰ আধাৰ কাৰ্ড নাই যদি আপোনাৰ অলৰেডি আপুনি বনোৱা নাছিলে ঠিক আছে আপোনাৰ এক্সেঞ্জ কাৰ্ডটো অলৰেডি বনোৱা নাছিলে আৰু আপোনাৰ আধাৰ কাৰ্ড নাই তেনেক্ষেত্ৰত আপুনি কি কৰিব ৰেজিষ্ট্ৰেশ্যনছ অফ এমপ্লয়মেণ্ট চেকাৰ ইন এমপ্লয় এমপ্লয়মেণ্ট এক্সেঞ্জ আপুনি এইটোত ক্লিক কৰিব যদি আপুনি অলৰেডি এক্সেঞ্জ কাৰ্ড বনাইছিলে তেনেক্ষেত্ৰত আপুনি এতিয়া আপুনি অনলাইনত কনভাৰ্ট কৰিব বিচাৰি আছে আৰু আপোনাৰ আধাৰ কাৰ্ড নাই তেনেক্ষেত্ৰত আপুনি কি কৰিব ৰি ৰেজিষ্ট্ৰেশ্যন অফ এমপ্লয়মেণ্ট চেকাৰ ইন এমপ্লয়মেণ্ট এক্সেঞ্জ আপুনি এইটো বনত ক্লিক কৰিব ত' যেতিয়া আপুনি এইটো বনত ক্লিক কৰিব এতিয়া আপুনি দেখা পাইছে এপ্লিকেশ্যন ফৰ ৰিৰেজিষ্ট্ৰেশ্যন অফ এমপ্লয়মেণ্ট চেকাৰ ইন এম্প্লয়মেণ্ট এক্সেঞ্জ চ' কিছুমান ইনষ্ট্ৰাকশ্যন দিয়া হৈছে আপুনি ইনষ্ট্ৰাকশ্যনসমূহ চাই ল'ব লোৱাৰ পিছত কিছুমান গাইডলাইন দিয়া হৈছে আপুনি গাইডলাইনসমূহ চাব পাৰে চ' চাৰ পিছত স্কুল ডাউন কৰিব ডাউন কৰাৰ পিছত এতিয়া আপুনি দেখা পাইছে নেম অফ এমপ্লয়মেণ্ট এক্সেঞ্জ আপুনি এতিয়া ক্লিক কৰিব ক্লিক কৰি দিয়াৰ পিছত আপুনি কি কৰিব আপোনাৰ ডিষ্ট্ৰিক্টৰ যিটো এক্সেঞ্জ অফিচ হয় আপুনি সেইটো চিলেক্ট কৰি ল'ব মই বয়গাঁও ডিষ্ট্ৰিকৰ সেইকাৰণে মই বয়গাঁও চিলেক্ট কৰি লৈছোঁ লোৱাৰ পিছত এতিয়া সুধি আছে যিহেতু মই কৈছিলোঁ যিসকলৰ আগতে অলৰেডি ৰেজিষ্ট্ৰেশ্যন কৰা আছে তেওঁলোকৰ কাৰণে মই কেনেকৈ কৰিব সেইটো দেখাই আছোঁ সেইকাৰণে এটা সুধি আছে অলৰেডি ৰেজিষ্টাৰ হয় মই যিহেতু অলৰেডি ৰেজিষ্টাৰ কৰিছিলোঁ সেইকাৰণে এটা সুধি আছে কিয় ৰেষ্ট্ৰেছ কৰিছিলে যিটো অনলাইনত কৰি আছিলে তেনেক্ষেত্ৰত আপুনি অনলাইনত দেখাব যিহেতু আমি অফলাইনো কৰিছিলোঁ সেইকাৰণে আমি কি কৰিম এতিয়া অফলাইনটো মই দেখুৱাই দিম অ'কে অফলাইনটো চিলেক্ট কৰি ল'ব অ'কে চ' অফলাইনটো চিলেক্ট কৰি লোৱাৰ পিছত এইটো আপুনি দেখা পায় যে ডেট অফ ৰেজিষ্ট্ৰেশ্যন আপুনি এতিয়া ক্লিক কৰিব ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ যিটো অফলাইনত যিটো আপুনি এক্সেঞ্জ কাৰ্ড বনাইছিলে সেই এক্সেঞ্জ কাৰ্ডটোৰ ডেটটো আপুনি দিব লাগিব চ' এই ডেটটো আপোনালোকে যিটো এক্সেঞ্জ কাৰ্ড আছে সেই কাৰ্ডখনত লিখা আছে আপুনি চাই চাই আপুনি ডেটটো এতিয়া এনেকৈ আপুনি বহাই দিব অ'কে চ' ডেটটো আপুনি বহাই দিব চ' বঢ়াই দিয়াৰ পিছত আপুনি ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো দি দিব আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো লিখা আছে এক্সেঞ্জ কাৰ্ডখনত চ' আপুনি চাই চাই কি কৰিব আপোনাৰ এক্সেঞ্জ যিটো ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আছে সেইটো দি দিব চ' দিয়াৰ পিছত এতিয়া আপোনাৰ আহিল টাইম অফ ৰিজিষ্ট্ৰেশ্যন আপুনি ইয়াতে ক্লিক কৰিব ক্লিক কৰি দিয়াৰ পিছত এতিয়া আপুনি প্ৰথম যদি দেখা পাই আছে ডিজিটেল ৰিনুৱেল ফ্ৰম পেপাৰ বেজ ৰেজিষ্ট্ৰেশ্যন কাৰ্ড আপুনি ইয়াতে ক্লিক কৰি দিব এতিয়া ক্লিক কৰি ডি এম চি স্কুল ডাউন কৰিব ডাউন কৰাৰ পিছত এতিয়া আপুনি দেখা পাইছে এপ্লিকেণ্ট নেইম এটা আপোনাৰ সম্পূৰ্ণ নামটো ইণ্টাৰ কৰিব চ' নামটো ইণ্টাৰ কৰি ডি এম চি আপুনি জেণ্ডাৰটো চিলেক্ট কৰি ল'ব লাগিব যদি মেইল হয় মেইল দি দিব ফিমেল হ'লে ফিমেল দিব আদাৰ্ছ হ'লে আদাৰ্ছ দি দিব অ'কে চ' দিয়াৰ পিছত এতিয়া আপুনি মোবাইল নাম্বাৰ ইণ্টাৰ কৰিব লাগিব এইটো বক্সত আপোনাৰ মোবাইল নাম্বাৰটো ইণ্টাৰ কৰি দিব চ' মোবাইল নাম্বাৰ ইণ্টাৰ কৰি দিয়া হৈছে আপুনি ইমেই আই দি দিব পাৰে বা নিজৰ কোনো ধৰণৰ প্ৰব্লেম নাই তাৰপিছত নেক্সট আহিলে আমাৰ ফাদাৰ্ছ নেম এটা আপোনাৰ দেউতাকৰ নামটো ইণ্টাৰ কৰিব সম্পূৰ্ণভাৱে চ' ভুল নকৰিব আপোনাৰ চাৰ্টিফিকেট যিদৰে লিখা আছে ছেইম টু চেম আপুনি ইয়াতে ইণ্টাৰ কৰিব ইণ্টাৰক দিয়া হৈছে আপুনি দেখা পায় যে পাৰ্চনেল ইনফৰ্মেশ্যন অফ এপ্লিকেটছ এতিয়া আপোনাৰ নামটো ৰিটাৰ্ণ কৰিব লাগিব অৰ্থাৎ আপোনালোকে আপোনাৰ নামটো এতিয়া শুদ্ধকৈ ইণ্টাৰ কৰিব চ' ইণ্টাৰক দিয়া হৈছে আপুনি পাছপৰ্ট আকাৰৰ ফটো এটা আপলোড কৰিব লাগিব তাৰ কাৰণে আপুনি চইচপাৰ্ট ক্লিক কৰিম ত' ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ ডিভাইচৰ পৰা আপুনি পাছপৰ্ট আকাৰৰ ফটো এটা আপলোড কৰি ল'ব চ' অ'কে চ' আপলোড কৰি লোৱাৰ পিছত আপুনি কি কৰিব জেণ্ডাৰটো চিলেক্ট কৰি সোঁহাই থাকিব আপুনি একো কৰিব নালাগে এতিয়া আহিলে আমাৰ ডেট অফ বাৰ্থ এতিয়া আপোনাৰ ডেট অফ বাৰ্থটো চিলেক্ট কৰি ল'ব লাগিব তাৰ কাৰণে আপুনি কেলেণ্ডাৰত ক্লিক কৰিব কেলেণ্ডাৰত ক্লিক কৰি দিয়াৰ পিছত প্ৰথমে আপুনি ইয়াৰটো চিলেক্ট কৰি ল'ব আপোনাৰ জন্মৰ ইয়াৰটো তাৰপিছত আপুনি মাতটো চিলেক্ট কৰি ল'ব চ' লোৱাৰ পিছত তাৰপিছত তাৰপিছত আপুনি ডেটটো চিলেক্ট কৰি ল'ব চ' এনেকৈ আমাৰ ডেট অফ বাৰ্থটো চিলেক্ট কৰি লোৱাৰ পিছত এতিয়া আপুনি দেখা পাইছে ফাদাৰ্ছ বা গাৰ্জেন্স নেম এতিয়া আপোনাৰ দেউতাকৰ বা আপোনাৰ গাৰ্জেঞ্চৰ নামটো লিখি দিব দিয়াৰ পিছত আপুনি মাদাৰ্ছৰ নামটো লিখিব পাৰে বা নিদিলে কোনো ধৰণৰ প্ৰব্লেম নাই তাৰপিছত আপুনি কাষ্ট আপুনি আপোনাৰ কোনটো কাষ্ট হয় আপুনি যদি জেনেৰেল হয় জেনেৰেল দিব অ' বি চি হ'লে অ বি চি দিব এছ টি হ'লে এছ টি দিব এছ আপোনাৰ কোনটো কাষ্ট হয় আপুনি সেইটো চিলেক্ট কৰি ল'ব ছ' মই জেনেৰেল হয় সেইকাৰণে মই জেনেৰেলটো চিলেক্ট কৰি লৈছোঁ জেনেৰেল যেতিয়া মই জেনেৰেল চিলেক্ট কৰি লৈছোঁ এতিয়া আপুনি দেখা পাইছে আৰু এটা অপশ্যন আহি গৈছে ইকনমিকল উইকাৰ চেকচন ছ' এনেকৈ দুটা আহি গৈছে এতিয়া আপুনি দেখা পাইছে ইয়ে বা ন' চ' আপুনি যদি ইকনমিকেল উইকুৱা ছেকশ্যন হয় বা অৰ্থাৎ আপোনাৰ চাৰ্টিফিকেট আছে তেনেক্ষেত্ৰত আপুনি ইয়েছ দিব লাগিব নহ'লে আপুনি ন অপশ্যনটো কৰিব লাগিব অ'কে চ' কৰাৰ পিছত এতিয়া আপোনাৰ ন নেক্সট অপশ্যনটো হৈছে হইদাৰ এক্স চাৰ্ভিচমেন অৰ্থাৎ আপোনালোকে যদি আগতে কিবা চৰকাৰী জব কৰিছিলে তেনেক্ষেত্ৰত আপুনি ইয়েছ দিব নহ'লে আপুনি ন অপশ্যন ৰাখি দিব তাৰপিছত আপোনাৰ সেই মেৰিটেল ষ্টেটাছ আপুনি এতিয়া ক্লিক কৰিব ক্লিক কৰি ক্লিক কৰাৰ পিছত এতিয়া আপুনি দেখা পাইছে ডিভৰ্চ মেৰিট ছিংগেল উইড' অ'কে অ'কে অৰ্থাৎ প্ৰথম যিটো আপোনাৰ দিয়া হৈছে ডিভৰ্চ অৰ্থাৎ আপোনাৰ বিবাহ হোৱাৰ পিছত যদি বিচ্ছেদ হৈ যায় তেতিয়া ডিভৰ্চ হৈ যায় আৰু যদি আপুনি বিবাহিত হয় তেনেক্ষেত্ৰত আপুনি মেৰিট দিব আৰু যদি চিংগেল হয় তেনেহ'লে ছিংগেল দিব আৰু যদি আপুনি উইড' দিয়ে তেনেক্ষেত্ৰত চৰি যদি আপুনি বিধৱা হয় তেনেক্ষেত্ৰত আপুনি উইডো দিব লাগিব অকে চ' কৰাৰ পিছত ইয়াতে আপুনি দেখা পাইছে ৰিলিজন আপুনি এতিয়া ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ ৰিলিজনটো কি হয় আপুনি সেইটো চিলেক্ট কৰি ল'ব লোৱাৰ পিছত আপুনি ইমেইল এট দিব পাৰে বা তেওঁলোকৰ কোনো ধৰণৰ প্ৰব্লেম নাই এতিয়া আহিলে আমাৰ কণ্টেক্ট নাম্বাৰ চ' এতিয়া আপুনি মোবাইল নাম্বাৰত ইণ্টাৰ কৰি দিব ইণ্টাৰ কৰি দিয়াৰ পিছত আপুনি ইনিক আইডিটিছৰ টাইপ আপুনি ইয়াতে ক্লিক কৰিব ক্লিক কৰি দিয়াৰ পিছত এতিয়া আপোনাৰ ভোটাৰ আই ডি কাৰ্ড বা পাছপৰ্ট বা ড্ৰাইভিং লাইচেন্স যদি আপোনাৰ নিজৰ নাই তথাপি কোনো ধৰণৰ প্ৰব্লেম নাই আপোনাৰ দেউতাকৰ হ'লে অৰ্থাৎ আপোনাৰ পেৰেণ্টছৰ হ'লেও কিন্তু হৈ যাব অ'কে চ' যিসকলৰ যিহেতু আমাৰ এক্সাইঞ্জ কাৰ্ডটো বনাব দিছে আমাৰ চৈধ্য বছৰৰ পৰা চ' চৈধ্য বছৰ যদি আপোনাৰ হৈছে তেনে ক্ষেত্ৰত আপুনি বনাব পাৰিব একচেঞ্জ কাৰ্ড চ' চৈধ্য বছৰৰ মানুহৰ যিহেতু এই এইকেইটা ডকুমেণ্টছ এটা ডকুমেণ্টছ নাথাকিব পাৰে চ' এইটো বেছি ডাঙৰ কথা নহয় যদি আপোনাৰ নাই চ' তেনেক্ষেত্ৰত আপুনি কি কৰিব আপোনাৰ পেৰেণ্টছৰ অৰ্থাৎ আপোনাৰ দেউতাক বা আপোনাৰ মাকৰ যিকোনো এটা যিকোনো এজনৰ আপুনি কি কৰিব ভোটাৰ আইডি বা পাছপৰ্ট বা ড্ৰাইভিং লাইচেঞ্চ যিকোনো এটা ল'ব অ'কে চ' মই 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 ভোটাৰিটি চিলেক্ট কৰিছোঁ যদি আপোনাৰ নিজৰ আছে তথাপি কোনো ধৰণৰ প্ৰব্লেম নাই অৰ্থাৎ আপোনাৰ ডিলে হ'ল আপোনাৰ পেৰেণ্টছ বা আপোনাৰ নিজৰ দিলে হ'ল অ'কে চ' দিয়াৰ পিছত আপুনি কি কৰিব আপুনি ভোটাৰ আইডি নাম্বাৰকেইটা ইয়াতে ইণ্টাৰ কৰি দিব মই যিহেতু ভোটাৰডি চিলেক্ট কৰি লৈছোঁ সেইকাৰণে এটা এইটো বক্সত ভোটাৰ নাম্বাৰটো ইণ্টাৰ কৰিব লাগিব ইণ্টাৰ কৰি দি আছিলে আপুনি দেখা পাইছে অকুপেশ্যন আপুনি এতিয়া ক্লিক কৰিব ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ অকুপেশ্যনটো কি হয় সেইটো দি দিব এইটো দিয়া হৈছে আপুনি দেখা পাইছে বিজনেছ কা কনচালটেণ্টছ ষ্টুডেণ্টছ আদাৰ্ছ চ' যদি আপোনাৰ ইয়াৰ এই কেটেগৰীৰ ভিতৰত যদি পৰে তেনেক্ষেত্ৰত আপুনি ইয়াৰ পৰা অপশ্যনটো চিলেক্ট কৰি ল'ব যদি নপৰে তেনেক্ষেত্ৰত আপুনি আদাৰ্ছত ক্লিক কৰি দিব ত' ক্লিক কৰি দিয়া হৈছিলে আপুনি কি কৰে চ' সেইটো আপুনি ইয়াতে বেঞ্চ কৰি দিব অ'কে চ' দিয়াৰ পিছত আপুনি দেখা পাই আছে এতিয়া আপোনাৰ কিবা শৰীৰত যদি কিবা মাৰ্কছ থাকে বা কিছুমান শৰীৰত কিছুমান চিহ্ন থাকে ন চ' সেইবোৰ আপুনি ইয়াতে দিব দিব লাগিব অ'কে চ' আপুনি নকৰি দিব পাৰে যদি নাই চ' কোনো ধৰণৰ প্ৰব্লেম নাই এতিয়া আপুনি কি কৰিব ফিজিকেল এট্ৰিব এইবোৰ দিব নালাগে ইয়াতে চ' নে ধৰি লওক কোনো ধৰণৰ প্ৰব্লেম নাই এতিয়া এটা বস্তু দিব লাগিব পাৰ্চনছ উইথ ডিচেবিলিটি যদি আপুনি বিকলাংগ হয় তেনেক্ষেত্ৰত আপুনি এজ দিব নহ'লে আপুনি ন ৰাখিব অ'কে এতিয়া আপুনি দেখা হৈছে এডুকেশ্যন এণ্ড ট্ৰেইনিং আপুনি এতিয়া কি কৰিব হায়েষ্ট এডুকেশ্যন লেভেল আপুনি এতিয়া ক্লিক কৰিব ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ হায়েষ্ট এডুকেশ্যন কিমান হয় সেইটো দিব লাগিব অ'কে কিছুমান হয়তো গ্ৰেজুৱেশ্যন হ'ব পাৰে কিছুমানে হয়তো টেন পাছ হ'ব পাৰে কিছুমান নাইন পাছ হ'ব পাৰে বা কিছুমান টুৱেলভ পাছ হ'ব পাৰে বা কিছুমান ডিপ্ল'মা আফটাৰ টেন পাছ হ'ব পাৰে চ' আপুনি কোনটো হয় আপুনি দি দি দিব চ' দিয়াৰ পিছত আপুনি কি কৰিব মই গ্ৰেজুৱেশ্যনটো চিলেক্ট কৰি ল'লোঁ লোৱাৰ পিছত হায়েষ্ট একজামিশ্যন পাছ আপুনি এতিয়া ক্লিক কৰিব চ' মই যিহেতু গ্ৰেজুৱেচনটো চিলেক্ট কৰি লৈছোঁ এতিয়া মই বি এ বি চি ভি কম বা কি লেভেলত মোক বা কোনটো কৰ্চৰ পৰা মই পাছ কৰিছোঁ সেইটো মই চিলেক্ট কৰি ল'ব লাগিব চ' আপোনালোকে এনেকৈ একো শ্ব' কৰিব ছ' মই বিকম সেইকাৰণে মই বিকমটো চিলেক্ট কৰি লৈছোঁ অ'কে চ' লোৱাৰ পিছত চাপ'জ এতিয়া মই যদি আপুনি টেন দিয়ে ডাইন ক্লাছ দিয়ে তেনেহ'লে কিন্তু আপোনালোকৰ এইটো নাহিব অ'কে যদি ডাইন ক্লাছ দিয়ে তেনেক্ষেত্ৰত আপোনালোকৰ অকল নাইনে আহিব চ' এতিয়া বস্তু লক্ষ্য কৰিব কিছুমান বস্তু আপোনালোকে কনফিউজনটো আপোনালোকে নিজে নিজে অকণমান ট্ৰাই কৰি কনফিউজনসমূহ আপোনালোকে দূৰ কৰিব ঠিক আছে চ' কৰাৰ পিছত এতিয়া আপুনি কি কৰিব একজামিচনৰ পাছ আপুনি এতিয়া ক্লিক কৰিব ক্লিক কৰি দিয়াৰ পিছত যিহেতু মই নাইন পাছ চিলেক্ট কৰি ল'লোঁ সেইকাৰণে মই এতিয়া নাইন পাছটো দিব লাগিব চ' নাইন পাছটো দিয়াৰ পিছত এতিয়া আপুনি দেখা পায় যে নাইনৰ কি কি ছাবজেক্ট আছিলে সেই ছাবজেক্টসমূহ দি দিব এইটো বক্সত চ' মুঠতে আপোনালোকে যিবোৰ ছাবজেক্ট আছিলে আপোনালোকে এইটো বক্সত আৰু এইটো বক্সত আপোনালোকে ফিল আপ কৰি সম্পূৰ্ণ কৰি ল'ব লোৱাৰ পিছত আপোনালোকে ব'ৰ্ড চ' এতিয়া ব'ৰ্ডটো দি দিব অ'কে চ' ব'ৰ্ড বা ইউনিভাৰ্চিটি আপোনালোকে স্কুলৰ যিহেতু কোনো ধৰণৰ বৰ্ড নাথাকে চ' আপুনি কি কৰিব নাইনৰ যিটো আপোনালোকে বৰ্ড এইটো আপোনালোকে দিব পাৰে যে আপোনালোকে ছেভাৰ আণ্ডাৰত আপুনি দিব পাৰে যিহেতু আমাৰ নাইনটো আমাৰ ছেভাৰ আণ্ডাৰত পৰে চ' আপুনি ছেভাৰ আণ্ডাৰত ছেভাৰ লিখিব পাৰে অ'কে চ' লিখাৰ পিছত আপুনি কি কৰিব ইনষ্টিটিউচন বা কলেজৰ নাম অৰ্থাৎ আপোনালোকে স্কুলৰ নামটো এতিয়া এণ্টাৰ কৰি দিব এইটো বক্সত এণ্টাৰ কৰি দিয়া পিছত আপুনি ডেট অফ পাৰ্টটো দি দিব তাৰপিছত ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো আপুনি দি দিব যদি নাইনৰ ৰেজিষ্ট্ৰেশ্যন কৰিছিলে সেই ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো দি দিব বা নেদেউলৰ কোনো ধৰণৰ প্ৰব্লেম নাই এতিয়া আহিলে আমাৰ মাৰ্কছ আপুনি কিমান নম্বৰ পাইছে সেইটো মাৰ্কছটো দি দিব চৰি এতিয়া আপুনি পাৰ্চেণ্টেজটো দি দিব চ' পাৰ্চেণ্টেজটো দিয়াৰ পিছত আপুনি কি কৰিব ক্লাছ অফ ডিভিছন আপুনি কিমান ডিভিজন পাইছে ফাৰ্ষ্ট ডিভিশ্যন হ'লে ফাৰ্ষ্ট ডিভিশ্যন দিব ছেকেণ্ড ডিভিছন হ'লে ছেকেণ্ড ডিভিছন দিব থাৰ্ড ডিভিছন হ'লে থাৰ্ড ডিভিজন দিব চ' দিয়াৰ পিছত আপুনি কি কৰিব এতিয়া ছাপ'জ যিহেতু মই এতিয়া নাইনথ ক্লাছ দেখাইছিলোঁ এতিয়া চাপ'জ যদি আপুনি টেন গ্ৰেজুৱেশ্যন দেখাব লাগে সেইটো আপুনি কেনেকৈ কৰিব সেইটো মই দেখাই দি আছোঁ অ'কে চ' তাৰ কাৰণে আপুনি কি কৰিব এতিয়া নাইনটো মই গ্ৰেজুৱেশ্যন কৰি দিছোঁ গ্ৰেজুৱেচন দিয়াৰ পিছত আপুনি মই এইটো বেছৰ কমাৰ্চ আছিলে মই কমাৰ্চ দি দিওঁ দিয়াৰ পিছত আপুনি কি কৰিব এতিয়া কিন্তু আপোনালোকে টেনৰ ইলেভেনৰ আৰু গ্ৰেজুৱেশ্যনৰ ডিটেইলছ ফিল আপ কৰিব লাগিব অৰ্থাৎ আপোনালোকে এতিয়া যদি আপুনি গ্ৰেজুৱেশ্যন দিয়ে তেনেক্ষেত্ৰত আপোনালোকে কি কৰিব লাগিব আপুনি টেনৰ ডিটেইলছ চিলাপ কৰিব লাগিব তাৰপিছত আপোনালোকে টুৱেলভৰ ডিটেইলছ ফিল আপ কৰিব লাগিব তাৰপিছত আপোনালোকে গ্ৰেজুৱেশ্যনত ডিটেইলছ আপুনি ফিল আপ কৰিব লাগিব সেইটো কেনেকৈ কৰিব দেখাই আছোঁ চাওক চ' প্ৰথমে আপুনি কি কৰিব টেনটো চিলেক্ট কৰি ল'ব লোৱাৰ পিছত আপুনি টেনৰ এতিয়া কি কি ছাবজেক্ট আছিলে সেইবোৰ ফিল আপ কৰি ল'ব তাৰপিছত বৰ্ডটো চিলেক্ট কৰি ল'ব তাৰপিছত কলেজৰ নামটো লিখিব তাৰপিছত ডেট অফ পাৰ্থ তাৰপিছত ৰেজিষ্ট্ৰেশ্যন নম্বৰ তাৰপিছত আপোনালোকে পাৰ্চেণ্টেজটো কিমান দি দিব তাৰপিছত ডিভিশ্যনটো দি দিব দিয়াৰ পিছত এতিয়া আপুনি টেনটো এতিয়া আপুনি টুৱেলভটো কেনেকৈ চিলেক্ট কৰি ল'ব চ' তাৰ কাৰণে আপুনি কি কৰিব যদি প্লাছ আইকন দেখাব তাতে ক্লিক কৰি ক্লিক কৰি দিয়াৰ পিছত আপুনি ইয়াৰ পৰা আপুনি টুৱেলভটো চিলেক্ট কৰি ল'ব অ'কে চ' এনেকৈ আপুনি গ্ৰেজুৱেশ্যনটো আপুনি চিলেক্ট কৰি ল'ব পাৰে চ' এনেকৈ আপুনি গ্ৰেজুৱেশ্যনটো চিলেক্ট কৰি ল'ব অকে চ' ল'ৰা ছোৱালী স্কুল ডাউন কৰিব ডাউন কৰাৰ পিছত এতিয়া যদি আপোনাৰ আদাৰ্ছ কিবা কোৱালিচন থাকে এতিয়া আপুনি চিলাক্ট কৰি ল'ব পাৰে বা নেটবেলক কোনো ধৰণৰ প্ৰব্লেম নাই স্কুল ডাউন কৰিব ডাউন কৰাৰ পিছত এতিয়া আপুনি দেখা পাই আহিছে যদি আপোনাৰ কিবা এক্সপেৰিয়েঞ্চ থাকে আপুনি এক্সপেৰিয়েঞ্চ শ্বেয়াৰ কৰিব পাৰে বা নেটবেলক কোনো ধৰণৰ প্ৰব্লেম নাই যিবোৰ ষ্টাৰ্ট মাৰ্ক দিয়া নাই সেইবোৰ আপুনি ফিল আপ কৰিব নালাগে এতিয়াহ'লে আমাৰ কাৰেণ্ট এম্প্লয়মেণ্ট ষ্টেটাছ আপুনি যদি ক্লিক কৰিব ক্লিক কৰি দিয়াৰ পিছত যদি আপুনি আপোনাৰ বৰ্তমান কি চিটিয়েশ্যনত আছে এইটো আপুনি চিলেক্ট কৰি ল'ব মই যিহেতু আপুনি আনএমপ্লয়মেণ্টত চিলেক্ট কৰি লৈছোঁ চ' লোৱাৰ পিছত আপুনি কি কৰিব স্কুল ডাউন কৰিব ডাউন কৰাৰ পিছত এতিয়া আপুনি এড্ৰেছটো ফিল আপ কৰিব লাগিব তাৰ কাৰণে আপুনি দেখা পাই আছে পাৰমানেণ্ট এড্ৰেছ চ' এতিয়া আপুনি সম্পূৰ্ণ এড্ৰেছটো ফিল আপ কৰি ল'ব এতিয়া আপুনি দেখা পাই আছে ভিলেজ চিটি এতিয়া আপোনাৰ গাঁৱৰ নামটো লিখিব বা টাউনৰ নামটো লিখিব তাৰপিছত পোষ্ট অফিচ লিখিব তাৰপিছত পুলিচ ষ্টেচন দিব এইটো বক্সত তাৰপিছত পিন নম্বৰটো দি দিব তাৰপিছত ডিষ্ট্ৰিক্টো আপুনি ইয়াৰ পৰা চিলেক্ট কৰি ল'ব চ' লোৱাৰ পিছত আপুনি ডিভিজনটো চিলেক্ট কৰি ল'ব ইয়াৰ পৰা আপোনাৰ কোনটো ডিভিজন হয় তাৰপিছত ৰেভিনিউ চাৰ্গটো আপুনি কি হয় এইটো দি দিব তাৰপিছত ৰেচিডেণ্টটো সুধি আছে আপুনি ৰুলাৰ নে আৰবেন সেইটো দি দিব যদি আপুনি চহৰত বসবাস কৰে তেনেক্ষেত্ৰত আপুনি আৰানটো টিলেক্ট কৰি ল'ব লাগিব আৰু যদি আপুনি গাঁৱত বসবাস কৰে তেনেক্ষেত্ৰত আপুনি ৰুলাৰটো চিলেক্ট কৰি ল'ব তো লোৱাৰ পিছত আপুনি স্কুল ডাউন কৰিব ডাউন কৰাৰ পিছত এতিয়া সুধি আছে যদি আপোনাৰ প্ৰেজেণ্ট এজনে প্ৰেজেণ্ট এড্ৰেছ আৰু আপোনাৰ যদি পাৰমানেণ্ট এড্ৰেছ ছেই হয় তেনেক্ষেত্ৰত আপুনি এইটো এ এছ দিব আপোনাৰ গোটেইখিনি বস্তু কপি হৈ আহিব স্কুল ডাউন কৰিব ডাউন কৰাৰ পিছত আপুনি দেখা পাইছে লেংগুৱেজ ন'ট আপুনি কি কি লেংগুৱেজ জানে আপুনি সেইবোৰ দিব পাৰে চ' এতিয়া চ' ইংলিছটো লিখিছোঁ ইংলিছটো লিখাৰ পিছত এতিয়া আপুনি পঢ়িব পাৰে লিখিব পাৰে ক'ব পাৰে এনেকৈ আপোনালোকে আৰু লেংগুৱেজ যদি জানে সেইটো আপুনি কি কৰিব তাৰ কাৰণে প্লাছ আইকত ক্লিক কৰিব প্লাছ আকাউণ্ডত ক্লিক কৰি দিয়াৰ পিছত এতিয়া ছাপ'জ আপুনি এছ এমিছ জানে চ' এছ এমিছটো আপুনি এতিয়া এছ এমিছ লিখি আপুনি পঢ়িব পাৰে লিখিব পাৰে ক'ব পাৰে এনেকৈ আপুনি আপোনাৰ লেংগুৱেজ কি কি লেংগুৱেজ জানে আপুনি এনেকৈ এড কৰিব পাৰে চ' এড কৰি দিয়াৰ পিছত আপুনি কি কৰিব এতিয়া আপুনি বুক টাইম চলট ফৰ ফিজিকেল ডকুমেণ্ট ভেৰিফিকেশ্যন চ' যিসকলৰ আধাৰ কাৰ্ড নাই তেওঁলোকে অফিচ ভিজিট কৰিব লাগিব কাৰণ তেওঁলোকে ফিজিকেল ডকুমেণ্টছ তেওঁলোকে ভেৰিফিকেশ্যন কৰিব লাগিব অ'কে চ' এইটোৱে হৈছে তেওঁলোকৰ ডিফাৰেন্স অৰ্থাৎ যদি আপোনাৰ আধাৰ কাৰ্ড যদি থাকে তেনেক্ষেত্ৰত আপোনালোকে এইখিনি কাম যাব নালাগে যিসকল আধাৰ কাৰ্ড আছে তেওঁলোকে যাব নালাগে ক'তো আৰু যিসকলৰ আধাৰ কাৰ্ড নাই তেওঁলোকে ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ কাৰণে তেওঁলোকে অফিচ ভিজিট কৰিব লাগিব চ' তাৰ কাৰণে আপুনি কি কৰিব লাগিব টাইম আপোনালোকে বুকিং কৰিব লাগিব আপুনি কোনটো টাইমত যাব পাৰে সেই টাইমটো আপোনালোকে তেওঁলোকক দিব লাগিব তাৰ কাৰণে আপুনি কি কৰিব এম্প্লপমেণ্ট এক্সেঞ্জ যদি আপুনি দেখা যায় এতিয়া ক্লিক কৰিব ক্লিক কৰি দিয়াৰ পিছত আপুনি আপোনাৰ ডিষ্ট্ৰিকৰ যিটো এম্প্লয়মেণ্ট এক্সেঞ্জ হ অফিচাৰ সেইটো আপুনি চিলেক্ট ল'ব লোৱাৰ পিছত এতিয়া আপুনি দেখা পাইছে চিলেক্ট টাইমত আপুনি ক্লিক কৰিব ক্লিক কৰি দিয়াৰ পিছত এতিয়া আপুনি কি কৰিব টাইমটো আপুনি চিলেক্ট কৰি ল'ব এতিয়া চাপ'জ এতিয়া আপুনি কি কৰিব এতিয়া আপুনি টাইমটো আপুনি কিমান সময়ৰ ভিতৰত আপুনি অফিচখনত আপুনি যাব বিচাৰে বা আপুনি ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ কাৰণে আপুনি কিমান টাইমত আপুনি যাব বিচাৰে সেইটো আপুনি চিলেক্ট কৰি ল'ব ছাপ'জ মই দেখাই দিছোঁ আপোনালোকৰ বাৰটাৰ পৰা আপোনালোকে এটাৰ বজাত তেওঁলোকৰ যিটো অফিচ আছে অৰ্থাৎ যিটো আমাৰ এক্সাইজ অফিচ আছে তাতে আপুনি যাব বিচাৰে সেইকাৰণে আপুনি কি কৰিব এইটো টাইমটো চিলেক্ট কৰি লয় অ'কে চ' লোৱাৰ পিছত আপুনি ডেটটো চিলেক্ট কৰি ল'ব লাগিব তাৰ কাৰণে আপুনি দেখা পাইছে চিলেক্ট ডেট আপুনি এতিয়া ক্লিক কৰিব ক্লিক কৰি দিয়াচোন আপুনি কোনটো ডে'টত যাব বিচাৰে অ'কে চ' মেমবাৰ দিছোঁ তাৰপিছত মই চাপ'জ মই ওঠৰ তাৰিখে মই যাব বিচাৰোঁ সেইকাৰণে মই কি কৰিছোঁ এতিয়া তাৰিখটো চিলেক্ট কৰি লোৱাৰ পিছত আপুনি কি কৰিব লাগিব অকল তাৰিখটো চিলেক্ট কৰে নহ'ব আপোনালোকে চেক এভিলিটি আছেনে নাই অৰ্থাৎ আপোনালোকে যাব পাৰিবনে নাই সেইটো আপুনি চেক কৰি ল'ব ল'ব লাগিব চ' তাৰ কাৰণে আপুনি কি কৰিব চেক এভিলিটি যোনটো অপশ্যন দেখুৱাইছে তাতে ক্লিক কৰিব ত' তাতে ক্লিক কৰি দিয়াৰ পিছত শ্লট আৰ এভেইলেবল ইউৱেৰ প্ৰচিড ফৰ বুকিং চ' শ্লট আমাৰ বুকিং হৈ আছে চ'ৰি এপ এভেইলেবল আছে এভেইলেবল হৈ আছে অৰ্থাৎ আপুনি যাব পাৰিব আপুনি বুকিং কৰিব পাৰিব অ'কে চে এনেকৈ যদি আপোনাৰ আহে তেনেক্ষেত্ৰত আপুনি কি কৰিব আপুনি অকেম্পেটাৰত ক্লিক কৰিব তো যেতিয়া আপুনি অকমেণ্টটো ক্লিক কৰিব এতিয়া আপুনি কি কৰিব লাগিব স্কুল ডাউন কৰিব ডাউন কৰ পিছত আপুনি আই এগ্ৰী টু এভাৰ টাৰ্ম এণ্ড কণ্ডিশ্যন যিটো আপোনাৰ দেখা পাই আছে আপুনি এইটো বক্সত ক্লিক কৰিব এইটো বক্সত ক্লিক কৰি দিয়াৰ পিছত আপুনি চিগনেচাৰ আপলোড কৰিব লাগিব তাৰ কাৰণে চইচফালত ক্লিক কৰিব ত' চইচফালত ক্লিক কৰি দিয়াৰ পিছত আপুনি কি কৰিব আপোনাৰ ডিভাইচৰ পৰা এটা চিগনেচাৰ আপলোড কৰি লৈ আপুনি কি কৰিব এই যিসমূহ আপোনালোকে কেপচাকৰ্ড দেখা পাইছে কেপচাকৰ্ডটো এতিয়া কৰি দিয়া হৈছে আপুনি চাবমিটটো ক্লিক কৰিব ত' যেতিয়া আপুনি চাবমিট মেডিঅ'টো ক্লিক কৰিব আপোনাৰ টাইম ষ্টলত সম্পূৰ্ণ হৈ যাব এতিয়া আপুনি ডকুমেণ্টছসমূহ লৈ আপোনালোকে এক্সেঞ্চ যিটো আপুনি এক্সাইজ অফিচ চিলেক্ট কৰিছে সেই এক্সাইজ অফিচখনত আপোনালোকে ভিজিট কৰিব লাগিব অ'কে চ' এইটোৱে আছিলে প্ৰচেছ যিসকল আধাৰ কাৰ্ড নাই তেওঁলোকে এনেকৈ আবেদন কৰিব লাগিব এক্সাইজ কাৰ্ডৰ কাৰণে আৰু তেওঁলোকে অফিচ ভিজিট কৰিব লাগিব ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ কাৰণে চ' এইটো আছিলে যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব